Hi guys, welcome back to my channel. My name is Rupam. Ajir video मैं আপোনালোকক কম গাইডলাইন বনাই কেনেকৈ ড্ৰ কৰিব। এতিয়া ফাৰ্স্ট আপুনি যিখন ফটোত চাই ড্ৰ কৰিব সেই ফটোখনত গাইডলাইন বনাই ল'ব। মোবাইলৰ ফটোত গাইডলাইন কেনেদৰে বনাব মই আগতে ভিডিও বনাইছো। যদি আপুনি ভিডিওটো চোৱা নাই চাই ল'ব। মই ভিডিও লিংকটো ডেসক্ৰিপচনত দি দিছো। এতিয়া ফটোত গাইডলাইন বনোৱাৰ পিছত আপুনি যিখন পেজত ড্ৰ কৰিব তাতো ফটোখনৰ দৰে সেম গাইডলাইন বনাই ল'ব। আপুনি পেজৰ সাইজ অনুসৰি জখ লৈ গাইডলাইন বনাব। ইয়াৰ পিছত আপুনি ফটোখন ভালদৰে চাই ল'ব। ফটোখনৰ কোনটো বক্সত কি অংশ আছে চাই যিখন পেজত আপুনি ড্ৰ কৰিব তাতো একেদৰে ড্ৰ কৰিব। ফাৰ্স্ট আপুনি আউটলাইনটো ভালদৰে চাই বনাই ল'ব। JPB-High